কলাজীবী এইবিলাকৰ উপৰিও তেওঁ আছিল প্ৰথম অসমীয়া বোলছবিৰ পৰিচালক আৰু প্ৰযোজক। তেখেতে 1934 চনত খোলাগুৰি চাহ বাগিচাত প্ৰাকৃতিক সম্পদেৰে চিত্তবন ষ্টুডিঅ' নিৰ্মাণ কৰি 1935 চনত অসমৰ চুকে কোণে অভিনেতা অভিনেত্ৰী বিচাৰি বিচাৰি জয়মতী বোলছবি নিৰ্মাণ কৰে। সেই জয়মতী বোলছবিত অভিনয় কৰা প্ৰথম অসমীয়া অভিনেত্ৰী আইদেউ সন্দিকৈৰ কথা আমি সকলোৱে জানো, যিগৰাকী আইদেউ সন্দিকৈয়ে গাভৰুৰ কালতে পৰপুৰুষক বংশৰদেও বুলি সম্বোধন কৰাৰ বাবে সমাজৰ পৰা আজীৱন এঘৰীয়া হৈ থাকিব লগা হৈছিল। সেইগৰাকী আইদেউ সন্দিকৈৰ প্ৰতিও আমি সদায় চিৰকৃতজ্ঞ। আহকচোন ৰাইজ, এতিয়া আমি জয়মতী নাটকৰ এটি দৃশ্য উপভোগ কৰোঁ, লগতে উপলব্ধি কৰোঁ কেনেকৈ এগৰাকী নাৰীয়ে দেশক ভাল পোৱাৰ স্বাৰ্থত নিজৰ প্ৰাণ ত্যাগ কৰিবলৈ কুণ্ঠাবোধ কৰা নাছিল। তাকে চাওঁ আৰু নাৰীসকলক সন্মান কৰিবলৈ শিকোঁ।